কেন্দ্ৰীয় নেতৃত্বৰ ওচৰত ভবেশ কলিতা দহৰ পৰা 15 জুলাইৰ ভিতৰত সভাপতিৰ আখন হেৰুৱাব পাৰে ভবেশ কলিতাই ৰাজ্যিক বিজেপিৰ সভাপতি সম্পৰ্কত কেন্দ্ৰীয় নেতৃত্বই চলাইছে প্ৰস্তুতি ঠিকৰে সলনি হ'ব পাৰে ৰাজ্যিক বিজেপিৰ সভাপতি অহা সপ্তাহত অসমলৈ অহাৰ সম্ভাৱনা জেপি নাড্ডা বিএল সন্তোষ অসম ভ্ৰমণ কালতে সভাপতি সম্পৰ্কত লোৱা হ'ব পাৰে চূড়ান্ত সিদ্ধান্ত উজনি অসমৰ আহোম সম্প্ৰদায়ৰ এজন সভাপতি পাতিবলৈ চলিছে এতিয়া প্ৰস্তুতি যুগেন মোহন হ'ব পাৰে ৰাজ্যিক বিজেপিৰ সভাপতি অৱশ্যে সৰসাত আছে পবিত্ৰ মাৰ্ঘেৰিটাৰ নামো সৰসাত আছে প্ৰশান্ত ফুকনৰ নামো বৰ্তমানৰ ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতাক স্থান দিয়া হ'ব পাৰে মন্ত্ৰীসভাত উজনিৰ অসমৰ ৰাজনৈতিক লৈ গুৰুত্ব দিছে এতিয়া কেন্দ্ৰীয় নেতৃত্বই বিজেপিৰ সভাপতি এতিয়া সলনি হোৱাৰ পূৰ্ণ সম্ভাৱনা প্ৰকট হৈ পৰিছে কেন্দ্ৰীয় নেতৃত্বৰ ওচৰত ভবেশ কলিতা উপস্থিত হৈছে জহৰ পৰা 15 জুলাইৰ ভিতৰত সভাপতিৰ আসন হেৰুৱাব পাৰে ভবেশ কলিতাই ৰাজ্যিক বিজেপিৰ সভাপতি সম্পৰ্কত কেন্দ্ৰীয় নেতৃত্বই চলাইছে এতিয়া প্ৰস্তুতি শীঘ্ৰে সলনি হ'ব পাৰে ৰাজ্যিক বিজেপিৰ সভাপতি অহা সপ্তাহত অসমলৈ অহাৰ পূৰ্ণ সম্ভাৱনা আছে জেপি নাড্ডা বিএল সন্তোষ অসম ভ্ৰমণ কালতে সভাপতি সম্পৰ্কত যি সিদ্ধান্ত লোৱা হ'ব পাৰে সেই সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত হ'ব বুলি ইতিমধ্যে ঘোষণা কৰিছে উজনি অসমৰ আহোম সম্প্ৰদায়ৰ এজন সভাপতি পাতিবলৈ যুজা চলাৰো ইতিমধ্যে খবৰ পোৱা গৈছে যুগেন মোহন হ'ব পাৰে ৰাজ্যিক বিজেপিৰ সভাপতি অৱশ্যে সৰসাত আছে পবিত্ৰ মাৰ্ঘেৰিটাৰ নামো সৰসাত আছে প্ৰশান্ত ফুকনৰ নামো বৰ্তমানৰ ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতাক স্থান দিয়া হ'ব পাৰে মন্ত্ৰীসভাত উজনিৰ অসমৰ ৰাজনৈতিক লৈ বিশেষ গুৰুত্ব দিছে এতিয়া কেন্দ্ৰীয় নেতৃত্বই সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ মন্ত্ৰী যুগেন মোহনৰ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দিনত আহোম জনগোষ্ঠী যথেষ্ট সন্মান পাইছে চৰাইদেউ আজি বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি পাবলৈ গৈ আছে বীৰ লাচিত বৰফুকনৰ 400 বছৰীয়া জয়ন্তী উদযাপনে বিশ্বব্যাপী এক বাৰ্তা দিছে টাই আহোমৰ পণ্ডিতসকলক এককালীন সাহায্য দি চৰকাৰে সহায় কৰিছে আলাবৈ ৰণৰ দৰে ক্ষেত্ৰত নতুন প্ৰকল্পৰ কাম কৰি থকা হৈছে অসমৰ ইতিহাস বুৰঞ্জীক স্বীকৃতি দিয়ে এইসমূহ পদক্ষেপ হাতত লোৱা হৈছে এইখন চৰকাৰে আহোম জনগোষ্ঠীক প্ৰতাৰণা কৰা নাই দুই চাৰিজন কোনোবা গগৈ উপাধিৰ লোকে কিবা ক'লে ৰাইজে বিশ্বাস নকৰিব এনেদৰে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ যেটো বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল আৰু এইবাৰ সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ মন্ত্ৰী যুগেন মোহনৰ মন্তব্য আহি পৰিছে প্ৰতিক্ৰিয়া আহি পৰিছে তেখেতে উল্লেখ কৰিছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দিনত আহোম জনগোষ্ঠীয়ে যথেষ্ট সন্মান পাইছিলে চৰাইদেউ আজি বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি পাবলৈ গৈ আছে বীৰ লাচিত বৰফুকনৰ 400 বছৰীয়া জয়ন্তী উদযাপনে বিশ্বব্যাপী এক বাৰ্তা দিছে টাই আহোমৰ পণ্ডিতসকলক এককালীন সাহায্য দি চৰকাৰে সহায় কৰিছে আলাবৈ ৰণৰ দৰে ক্ষেত্ৰত নতুন প্ৰকল্পৰ কাম কৰি থকা হৈছে আহোমৰ ইতিহাস বুৰঞ্জীক স্বীকৃতি দিয়ে এইসমূহ পদক্ষেপ হাতত লোৱা হৈছে এখন চৰকাৰে আহোম জনগোষ্ঠীক প্ৰতাৰণা কৰা নাই দুই চাৰিজন কোনোবা গগৈ উপাধিৰ লোকে কিবা ক'লে ৰাইজে বিশ্বাস নকৰিব এনেদৰে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ এবাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যুগেন মোহনে তেখেতৰ মন্তব্য আছে মন্তব্য আগবঢ়াইছে শক্তি বৃদ্ধি পালে ডিলিমিটেশনের কথাখিনি স্পষ্ট করেছে কিন্তু এই সরকার ভারতীয় জনতা পার্টির মিত্রজোঁটর সরকার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শৰ্মাৰ দিনত আহোম জনগোষ্ঠী যথেষ্ট সন্মান পাইছে যথেষ্টখিনি কাম করা হয়েছে এই কথা আপনাদের প্রথমেই গম পাব যে চৰাইদেউ মৈদাম ক্ষেত্রত ওয়ার্ল্ড হেরিটেজ করবর কারণে দেশের প্রধানমন্ত্রী মাত্র এখনেই নমিনেশন যত মুখ্যমন্ত্রী মহোদয়ে অনুরোধত প্রচেষ্টাত এই হবলৈ গৈ আছে আমার ওয়ার্ল্ড হেরিটেজ হওয়াটো বিশ্ব ঐতিহ্য ক্ষেত্রলে আমি চৰাইদেউ মৈদাম ক্ষেত্র আমি পাম যেটু পূর্বতে কোনোদিন কোনো সরকারে এই কথাখিনি আন্তরিকতায় লওয়া নাছিল দ্বিতীয়তে লাচিতক আন্তঃরাষ্ট্রীয় পর্যায়লৈ আমি যেনেকে দিল্লীত আমি সুকাফা দিবস আমি লাচিত দিবস আমি উদযাপন করলো এই গোটেই আন্তঃরাষ্ট্রীয় পর্যায়লৈ এটা মেসেজ গৈছে এই বীরজনক যুসকলে মোগল সূত্রপাৰ যজন বীরে পরাভূত করে গোটেই উত্তর পূর্বাঞ্চল রক্ষা করলে তেনেকুৱাজন বীরক আমি আজি ভারতীয় প্রেক্ষাপটত আমার স্বীকৃতি হয়েছে এই সরকার দিনত আর আমি ইয়ারগে আমি যোৰহাটৰ হোলাংপাৰ আমি যে 150 ফুট ওখর লাচিতর প্রতিমূর্তি যত মূল রাস্তারপা দেখি থাকব প্রায় 150 ফুট ওখর উচ্চতার লাচিতর প্রতিমূর্তি ইতিমধ্যে তাত কামৰ প্ৰজেক্টৰ কাম চলি আছে আপোনালোকে দেখিব 1.5 কোটি টকাৰ প্ৰজেক্ট সুন্দৰকৈ এনেকুৱা ফুলা কাম আমাৰ চৰকাৰখনে কৰি থকাৰ উপৰিও আইমৰ যিসকল পণ্ডিত সেইসকলক প্ৰথমবাৰৰ কাৰণে তেওঁলোকক সন্মান দিছে এখন চৰকাৰে তেওঁলোকক এককালীন 10000 কোটি টকা দিয়া তেওঁলোকক আনুষ্ঠানিকভাৱে আমন্ত্ৰণ জনাই তেওঁলোকে যি পুথিপাজি সংৰক্ষণৰ যি গুৰুত্বপূৰ্ণ ভূমিকা বা এই ঐতিহ্য পৰম্পৰাক ৰক্ষা কৰি আছে সেইসকলক সন্মান কৰিছে আইন হাতেৰি সাউথ চেংৰিং যিসকল তাইহমৰ পূজাস্থলী হেৱাৰস্থলী য'ত পুথিপুজি অধ্যয়ন কৰা হয় যোৱাবাৰ এই মুখ্যমন্ত্ৰী মহোদয়ে তৎপৰত 50টা গৈ একেদিনাই আমি আমন্ত্ৰণ দিয়া হৈছে আৰু গোটেই প্ৰায় ইয়াৰে 60% অলৰেডি আমি ইনোগ্ৰেচন কৰা হ'ল তে এনে ধৰণৰ কাম বিলাকে যে আৰু লগতে আপোনালোকে জানা অলবৰি অঞ্চল 10000 অন্য মৃত্যু হৈছিল সেই ক্ষেত্ৰখনো প্ৰায় 75 বিঘাৰ মাটি আবণ্টন হৈছে তাতো 1.5 কোটি টকাৰ এই প্ৰজেক্টটো ইতিমধ্যে ভাৰগৰ যিটো তাৰ কাম চলি আছে সুন্দৰ কৰি আমি প্ৰতিটো খটৰ এইখিনি কাম আমাৰ যেহেতু অসম জনগোষ্ঠী তেওঁলোকৰ এইখিনি আশা কাঙ্ক্ষা বা এইখিনি তেওঁলোকৰ ইতিহাস বুৰঞ্জী এইখিনিক স্বীকৃতি দি সন্মান জনাই আৰু লগতে আপোনালোকে হেকুতে গৈ ৰংঘৰ বাকৰিত যেটো প্ৰজেক্ট আমি এটা কৰিবলৈ প্ৰায় 78 বিঘা মাটি অলৰেডি আমি একুৱেচন কৰা হ'ল প্ৰায় 31 কোটি টকা আমি নিজে আমি এটা যন্ত্ৰ পৰখয় আছে আমি বিতৰণ কৰিছো আৰু প্ৰজেক্টৰ ইতিমধ্যে কনসালটেন্টে ইতিমধ্যে সুন্দৰকৈ প্ৰজেক্টটো বনাই প্ৰায় 200 কোটি ফার্স্ট পেজ একর সেকেন্ড পেজ একর 200 কোটি প্ৰজেক্ট ইতিমধ্যে বনাই সম্পূৰ্ণ কৰিছে তে এইবিলাক কামে এটোৱে হুজাই যে এইখিনি যিখিনি কাম এই দুটা বছৰ কৰা হৈছে ইমান কটপটাৰে এইখন চৰকাৰে আহোম জনগোষ্ঠীৰ সন্মান কৰি আহোম জনগোষ্ঠীৰ চৰকাৰে পটানা কৰা নাই বিজেপি নেতৃত্বৰ মিত্ৰজোঁট চৰকাৰে এই কথাটো মই ক'বলৈ গৈ আছো যে ইমানখিনি কাম আৰু আমি আগৰ পৰা তাই সমষ্টিৰ পুনৰ নিৰ্ধাৰণে আহোম জনগোষ্ঠীৰ লোকক প্ৰতিনিধিত্ব কৰিব পৰাকৈ সমষ্টিৰ বৃদ্ধিত সহায় কৰিব আহোম ঐতিহ্যক্ষেত্ৰ অঞ্চল কৰ্তন কৰা নাই সারি কিমাহে ইফাল কিফাল কৰা হৈছে শিৱসাগৰ সমষ্টিৰ পৰা আহোম জনগোষ্ঠীৰ নেতা হেৰুৱাব বুলিও কোৱা কথাটো মিছা শিৱসাগৰ জিলা আহোম জনগোষ্ঠীৰ প্ৰতিনিধি কম নহয় তিনি গগৈৰ হুংকাৰত বিজেপি সংকিত হৈছে নেকি উত্তৰ পবিত্ৰ মাৰ্ঘেৰিটাৰ এজনে সমষ্টি বিচাৰিছে এজনে এনজিঅ'ৰ মালিক লৰিনজ্যোতি গগৈৰ গণভিত্তি নাই তেওঁ এটা এনজিঅ' বুলি প্ৰতিপন্ন হৈছে অখিল গগৈ সমষ্টি বিচাৰি হাবাত ধৰি খাইছে গৌৰৱ গগৈ কাজিৰঙাৰ পৰা নিৰ্বাচন খেলিবলৈ ভয় কৰিছে সেই কাৰণে গগৈ ৰাজনীতি আৰম্ভ কৰিছে আৰু সমষ্টিখনক লৈ এনেদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে পবিত্ৰ মাৰ্ঘেৰিটাই তেখেতৰ মন্তব্য আছে মন্তব্যৰ শক্তি বৃদ্ধি হল তদ্রুপ শক্তি বৃদ্ধি হল মৰাণ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আমাৰ উজনি অসমৰ উত্তৰ পাৰত সংৰক্ষণৰ প্ৰতি সন্মান জনাই সাধাৰণ শ্ৰেণীৰ চুতীয়াসকল হ'ব পাৰে অন্যান্য সাধাৰণ শ্ৰেণীৰ হ'ব পাৰে আহোমকে ধৰি প্ৰত্যেকটো জনগোষ্ঠী বিচাৰি আছিল সংৰক্ষণৰ প্ৰতি সন্মান জনাই তাত সাধাৰণ লোকৰ বাবে এখন দুখন আসন মুকলি হওক কিন্তু দশক দশক জুৰি দাবী জনাইছিল কিন্তু আমি এবাৰ লক্ষ্য কৰিলো যে নতুনকৈ ৰঙা নদীৰ উপৰিও ধেমাজিত চিচি বৰগাঁও সমষ্টিটোৰ সৃষ্টি হ'ল আৰু এই সৃষ্টিয়ে আহোম তথা খিলঞ্জীয়া জনগোষ্ঠীৰ বাবে ৰাজনৈতিক এক দুৱাৰ মুকলি কৰি দিলে হদিয়া খোৱা গোহাঁইৰ স্মৃতি বিজড়িত সেই তেতিয়াৰ দিনৰে পৰা আহোম সাম্ৰাজ্যৰ এক গুৰুত্বপূৰ্ণ স্থান হ'ল হদিয়া আৰু সেই হদিয়াটো আজি আহোমসকল হৈ পৰিল মূল নিৰ্ণায়ক শক্তি সমান্তৰালভাৱে আমি কাকলৈকে যাওঁ যদি মাকুম হৈ পৰিল আমাৰ ভূমিপুত্ৰ মৰাণ মটকসকলৰ প্ৰাধান্য থকা আন এটা নতুন সমষ্টি এতিয়া এই মঞ্চতে আমি পুনৰবাৰ কৈছোঁ আমি আটাইকেইজনে যেহেতু আমি ভাৰতীয় অসমীয়াৰ পৰিচয়ৰ সমান্তৰালভাৱে আমি আহোম পৰিচয়ও গৌৰৱেৰে আমি কঢ়িয়াই লৈ যাওঁ আমি এই মঞ্চৰ পৰা আনুষ্ঠানিকভাৱে আজি নিশ্চিত প্ৰদান কৰিছোঁ যে অহাবাৰ বিধানসভাত যি দলৰে নহওক কিয় কোৱা নাই যে কেৱল বিজেপিৰ যি দলৰে নহওক কিয় অহাবাৰ বিধানসভাত অসমৰ প্ৰতিনিধিত্ব বাঢ়িব এই পৰিসংখ্যাই কয় আৰু আমি চাউলুং চুকাফাৰ আদৰ্শ বিশ্বাসী যেদৰে ভাৰতীয় জনতা পাৰ্টীৰ যে সবকা সাথ সবকা বিকাশ আদৰ্শত বিশ্বাসী ঠিক সেইদৰে চাউলুং চুকাফাৰ যিটো একতাৰ যিটো নীতি সেই নীতিত আমি বিশ্বাসী আজি চাউলুং চুকাফাই প্ৰতিটো জাতি জনগোষ্ঠীক এক কৰি বৰষুণ কৰিছিল এতিয়া আমি দেখিছোঁ যে এই যে আহোমৰ যিটো মূল একতাৰ যিটো প্ৰতীক সেই প্ৰতীকটোৰ প্ৰতি তাচ্ছিল্য কৰি যে দুজন মানে এটা নির্দিষ্ট উপাধি যেটাকে ময়ে গগৈ বা তরঙ্গ গগৈ আমি এই কেবল গগৈ পলিটিক্স বলে এটা নতুন ধারণা সৃষ্টি করে পড়ি আমার নিজের ভিতরতে এটা আফলা এটা রাজনীতি কৰিছে যেটো এটা বেয়া বার্তা কঢ়িয়ায় কেবল গগৈ নহয় আমি ভাবো সাউলুং সুকাফার আদর্শত যেহেতু আমি বিশ্বাসী আমি ভাবো আজি বুঢ়া গোহাঁই বৰপাত্ৰ গোহাঁই বৰুৱা বৰবৰুৱা বৰফুকন লাহন চিৰিং দিহিঙীয়া মোহন দেউধাই বাইলুং সন্দিকৈ প্ৰতিটো উপাধিৰ মানুহে আচলতে হাতে হাত ধৰি বৃহত্তৰ আহোম জনগোষ্ঠী শক্তিশালী কৰাৰ সমান্তৰালভাৱে সুকাফাৰ যিটো মূলমন্ত্ৰ তাৰ লগত আমি চুতীয়া বৰাহী আবার চাহ জনগোষ্ঠী মৰাণ মটক সকলোকে একে লগ হৈ আমি বৰসম গঢ়াৰ আমি ব্ৰতী হ'ব লাগিব আমি কৈছো যে কেৱল গগৈ গগৈ নহয় তাত আমাৰ গোহাঁই বৰগোহাঁই বুঢ়াগোহাঁই বৰপাত্ৰ গোহাঁই বৰুৱা বৰবৰুৱা চিৰিং লাহন সন্দিকৈ মহন দেউধাই বাইলুং সকলোৱে হাতে হাত ধৰি আগুৱাই যাব লাগিব আমি সেইটো কথা কৈ আছো সকলোৱে হাতে হাত ধৰি মৰাণ মটক চুতীয়া সকলোকে আগুৱাই নিব লাগিব এই আঁহকলা কথাটোৱে খুব বেয়া বাৰ্তা কঢ়িয়াই আমি সেই কথাটো ক'ব বিচাৰিছো আৰু আজিৰ তাৰিখত অহাবাৰ আপোনালোকে দেখিব এইবাৰ কেইদিনমানৰ পিছত ড্ৰাফ্ট যেতিয়া ফাইনেল হ'ব দেখিব আপোনালোকে চিচি বৰঙৰ পৰা সদিয়ালৈকে আসনৰ বৃদ্ধি হৈছে আহোম অধ্যুষিত এলেকাত আজি মৰাণ সমষ্টি শক্তিশালী হৈছে আজিৰ তাৰিখত নাহৰকটীয়া শক্তিশালী হৈছে এইটো ভাল খবৰ লগ হৈ এইটো আহ ফলা এটা সাম্প্ৰদায়িকতাৰ কথা কোৱা নিৰ্দিষ্ট তিনিজন মানুহৰ মাজত সীমাবদ্ধ তেনেধৰণৰ কথা নহয় এয়া চুকাফাৰ দৰ্শন হয় পুনৰবাৰ কৈছো যে বৰগোহাঁই বৰপাত্ৰ গোহাঁই বুঢ়া গোহাঁইৰ পৰা সন্দিকৈ কোঁৱৰ ৰাজকোঁৱৰলৈকে এই সকলোকে সামৰি মহান আহোম জনগোষ্ঠীক শক্তিশালী কৰি চুকাফাৰ আদৰ্শৰে আমি চুতীয়াৰ পৰা আমি চাহ জনগোষ্ঠীলৈকে প্ৰত্যেকৰ হাতে হাত ধৰি বৰষুণ কৰিব লাগিব এই তেতিয়া আৰু এই শক্তি ৰাজনৈতিকভাৱে সামাজিকভাৱে সাংস্কৃতিকভাৱে আমি শক্তিমান হ'ব লাগিব আৰু এই খচৰাত আমি আপোনাৰ প্ৰত্যেকে জানে সংবাদ মাধ্যমে জানে আৰু সদাশয় ৰাইজেও জানে যে খিলঞ্জীয়া বা অসমবাসীৰ বাবে অতি কমে এই খচৰাত যিদৰে প্ৰকাশ পাইছে এই খচৰা যেতিয়া চূড়ান্ত হ'ব ১০০তকৈ বেছি আসন আমাৰ অসমৰ মানুহৰ বাবে সংৰক্ষিত হ'ব যিসকল সংবেদনজনক লোক মই তেওঁলোকৰ নাম নকওঁ তেওঁলোকৰ কথা বেলেগ কিন্তু আমাৰ মূল অসমীয়া বৃহত্তৰ অসমীয়া জাতি গঢ়া প্ৰতিটো জাতি জনগোষ্ঠীৰ বাবে সংৰক্ষিত হ'ব এই সময়ত এটা ভুল বাৰ্তা কৰি যে আমুক হ'ল আমুক জনগোষ্ঠী হ'ল উজনি অসমত খাক হ'ল আহোম আজি শক্তি হ'ল আজি শিৱসাগৰ সমষ্টি শেষ বাক্যটো এইখিনি কৰিছোঁ শিৱসাগৰ সমষ্টি শিৱসাগৰ সমষ্টিত আপোনালোকে জানে এইখিনি চাৰিং দেউৰজা মোৰা বজাৰ এই যিবিলাক ৯খন পঞ্চায়ত গৈছে গোটেইখিনি আহোম জনগোষ্ঠীয় আজি ৫০০-৬০০ বছৰ ধৰি আজি যি আহোম জনগোষ্ঠীৰ লোক তাত বসবাস কৰি আছে তেওঁলোকে আজি ৰংপুৰীয়া হিচাপে ভোট দিব তাত শক্তি ক্ষয় কেনেকৈ হ'ল শিৱসাগৰ চহৰৰ বাহিৰৰ মানুহখিনিতো আহোম আজি আচলতে প্ৰথম কথা হ'ল কোন সমষ্টিত কাক টিকেট দিয়া হ'ব প্ৰত্যেকটো দলৰ নিজস্ব কথা আমিতো বিশ্বাস কৰোঁ যেহেতু আমি ইতিমধ্যে কৈছোঁ চাউলুং চুকাফাৰ আদৰ্শত বিশ্বাসী ১২৬টা সমষ্টিতে আহোম কোচ কছাৰী মৰাণ মটক চুতীয়া সকলো মানুহ উঠিব পাৰে কিন্তু যদি জনগোষ্ঠীয়ভাৱে অধ্যুষিত এলেকা বুলি কোৱা হয় নতুন খচৰাত কিছু বৃদ্ধি পাইছে আমি ভাবোঁ এতিয়াতকৈ সংখ্যা বৃদ্ধি হ'ব কিমান হ'ব পাৰে দুখন তিনিখন পাঁচখন কি হয় এইটো হাজিৰা আমাৰ গড় ঐতিহ্যমণ্ডিত গড়গাঁও থকা নাজিৰা সমষ্টিতে যি নামটি শ্ৰেণীৰ নামটি দলৰ মানুহখিনিয়ে ভোট দিব সেইখিনিতো আহোম জনগোষ্ঠীৰ লোক শক্তি বৃদ্ধি হৈছে তাৰ বিপৰীতে এটা ভুল কথা কৈ এটা নিজৰ দুই এজন মানুহৰ যিহেতু ৰাজনৈতিক ভৱিষ্যত অন্ধকাৰ দেখিছে বিভিন্ন কাৰণত বিশ্লেষণ কৰিলে আমি পৰৱৰ্তী সময়ত কম তেওঁলোকে এতিয়া নিজৰ ভিতৰত আঁহফলা ৰাজনীতি কৰি ভুল বাৰ্তা দি মানুহৰ মাজত এটা বেয়া পৰিৱেশ সৃষ্টি কৰিব বিচাৰিছে কিন্তু আমাৰ সৌভাগ্য যে অসমৰ সামগ্ৰিকভাৱে অসমৰ লোক বা উজনি অসমৰ লোক বা তাতকৈ আমি যদি মহান আহোম জাতি সচেতন এনেধৰণৰ ভুল কথাত পতিয়ন নোযোৱাৰ পৰিৱেশ বিনষ্ট কৰিব বিচৰা এনেধৰণৰ যিবিলাক গেদাৰিং সমানতকৈ বেছি হোৱা নাই আমি এই হিচাপতে ইলেকশ্যন কমিশ্যনক ধন্যবাদ জনাইছোঁ অসমবাসী ৰাইজক ধন্যবাদ জনাইছোঁ তাত আমি ৰাজনৈতিকভাৱে ভৌগোলিক খণ্ড উজনি অসমৰ মানুহখিনি আহোম সম্প্ৰদায়ৰ লগতে প্ৰতিটো জাতি জনগোষ্ঠীৰ মানুহক ধন্যবাদ জনাইছোঁ যে এই যিটো খচৰা নিৰ্মাণ হৈছে এই খচৰাখনক আদৰণি জনোৱাৰ বাবে আৰু আমি আজি আমাৰ মঞ্চৰ পৰা জ্যেষ্ঠজন আছে আমাৰ লগত প্ৰতিনিধিসকল আছে আমি পুনৰবাৰ ক'ব বিচাৰিছোঁ যে প্ৰতিটো জাতি জনগোষ্ঠীৰ দৰে খিলঞ্জীয়া প্ৰতিটো জাতি জনগোষ্ঠীৰ দৰে অসমবাসীৰ দৰে আহোমসকলৰো যিটো শক্তি সেই শক্তি অক্ষুণ্ণ আছে প্ৰতিটো সমষ্টিত কিছু ক্ষেত্ৰত বৃদ্ধি হৈছে উদাহৰণস্বৰূপে আমি শদিয়াৰ পৰা সিসি বৰগাঁওলৈকে উল্লেখ কৰিছো গতিকে অহাবাৰ আমি বেছি প্ৰতিনিধি দেখিম এটো অতি শুভ সংবাদ প্ৰতিটো জাতি জনগোষ্ঠীৰ বাবে আহোম জনগোষ্ঠীৰ বাবে নাজিৰা আমাৰ গড়গাঁও ঐতিহ্যমণ্ডিত গড়গাঁও থকা নাজিৰা সমষ্টিৰ যি নামটি শ্ৰেণীৰ নামটি দলৰ মানুহখিনিয়ে ভোট দিব এনেদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে এবাৰ পবিত্ৰ মাৰ্ঘেৰিটাই সমষ্টি পুনৰ নিৰ্ধাৰণে আহোম জনগোষ্ঠী লোকক প্ৰতিনিধিত্ব কৰিব পৰাকৈ সমষ্টিৰ বৃদ্ধিত সহায় কৰিব আহোম অধ্যুষিত অঞ্চল কৰ্তন কৰা নাই চাৰিসীমাহে ইফাল হিফাল কৰা হৈছে বুলি মন্তব্য কৰে পবিত্ৰ মাৰ্ঘেৰিটাই লগতে শিৱসাগৰ সমষ্টিৰ পৰা আহোম জনগোষ্ঠীৰ নেতা হেৰাব বুলি কোৱা কথাটো মিছা বুলি কয় লগতে শিৱসাগৰ জিলা আহোম জনগোষ্ঠীৰ প্ৰতিনিধি কম নহয় তিনি গগৈৰ হুংকাৰত বিজেপি সংকিত হ'ব নেকি বুলিও তেখেতে এক প্ৰশ্ন উত্থাপিত কৰে তেখেতে কয় যে এজনে সমষ্টি বিচাৰিছে এজনে এনজিঅ'ৰ মালিক লুৰিণজ্যোতি গগৈৰ গণভিত্তি নাই তেওঁ এটা এনজিঅ' বুলি প্ৰতিপন্ন হৈছে অখিল গগৈ সমষ্টি বিচাৰি হাবা থৰি খাইছে গৌৰৱ কাজিৰঙাৰ পৰা নিৰ্বাচন খেলিবলৈ ভয় কৰিছে সেই কাৰণে গগৈ ৰাজনীতি আৰম্ভ কৰিছে এনেদৰে কেইবাটাও মন্তব্য আগবঢ়াইছে পবিত্ৰ মাৰ্ঘেৰিটাই